বন্ধুগণ দিয়েছিল আপোনাক স্বাগতম জনাইছো। মই বৰ্তমান আছো আমাৰ নিচে কাষতে এইডোখৰ কি বুলি কয় কচমাৰি বুলি কয় বগৰী চাপৰি আপোনাৰ মৰাণ সমীপৰ পদত আহিলোঁ। ইয়াত পাব ৰাস্তাটো তাকে অলপ দেখাবলৈ চেষ্টা কৰিম বগৰী চাপৰি কেনেকুৱা কি পৰিৱৰ্তন ইয়াত দেখাবলৈ চেষ্টা কৰিম। যদি সকলোকে চাই থাকিব স্কিপ নহয়। পিকনিক পাৰ্টি কেনেকুৱা হৈছে? এই বহুত ধুনীয়া হৈছে, ধুনীয়া হৈছে। আগতকৈ মানুহ এবাৰ বেছি হৈছে নে? বহুত ধুনীয়া হৈছে। অঁ ভালে কথা। এতিয়া কমিটি আনো আপোনালোক ন? হয় তেওঁলোক কমিটি আনো আছে। সুন্দৰ নদী এখন আছে, গাখীৰ চাইবিলাক ভাল। তাকে অলপ দখল চেষ্টা কৰিছে ধুনীয়া জেগাবিলাক। এইবিলাক ধুনীয়া সুন্দৰ এটি এটি ঘৰ আছে, ধুনীয়া পৰিৱেশন ভাল লাগিছে। দখল চেষ্টা কৰিছে সকলোকে। হেল্ল' গাইজ, 31 লাষ্ট আজি ইয়াত প্ৰগ্ৰেম পুৰা ফুৰ্তি এনজয় ভাল কাম সোমাইটো আছে, চব ধুনীয়াকৈ আছে। দেখাবলৈ চেষ্টা কৰিছোঁ চাব। বগৰী গৈ চাপৰি থকা আমাৰ বহুত মৰম লগা চাপৰি। সকলো বিভিন্ন ধৰণৰ মানুহ আহে ইয়াত মৰম চলে। ইত্যাদি আধুন পথে পাছে আপোনালোকে আহিব চাবলৈ বগৰী গৈ চাপৰি। এইদৰে মনোৰঞ্জন হৈ থাকে। আমাৰ গাঁৱৰ মানুহ সকলো আহিছে সাপোরি।
নাচি আছে বোলো সকলো এনজয় এনজয় 31 লাস্ট ইমান কি আহে আহক আৰু হেল্ল' গাইছ আমাৰ এইডোখৰ বগৰী চাপৰি বুলি কয় তাকে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ মানে যিমানখিনি পাওঁ পিকনিক চিকনিক কৰি পিনি আহি গ'ল 31 লাষ্ট হয় আজি আমাৰ এনে আপোনালোক আহিলে ইয়াত আহিব পাৰিব তাকে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ জেগাবিলাক এইবিলাকে ধুনীয়া পৰিৱেশ আপোনালোকে আহিব ভিডিওটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰিব যিমানখিনি পাওঁ ভিডিঅ' আজি মই দেখাবলৈ চেষ্টা কৰিলোঁ কামৰ মাজেৰেও নিজৰ কামৰ মাজেৰেও আৰু ভিডিঅ'টো সকলোকে স্কিপ নোহোৱাকৈ চাব আৰু আজিলৈ বাই বাই।